কাইলৈ অনুষ্ঠিত হবলৈ যোৱা অমৃত বৃক্ষ আন্দোলনত আপোনালোকে কিদৰে ফটো আপলোড কৰিব পাৰিব এপটোৰ জৰিয়তে আজি এইটো ভিডিঅ'ত সবিশেষ দেখুৱাই দিম। যদি আপোনালোকে এপটো ডাউনলোড কৰা নাই গুগল প্লে ষ্টোৰৰ পৰা আপোনালোকে এপটো ডাউনলোড কৰি লওক, আৰু যিসকলে ডাউনলোড কৰি ৰাখিছে তেওঁলোকৰ আপডেট কৰিবলৈ আহিছে তেওঁলোকে প্লে ষ্টোৰত গৈ পেলাই নিজৰ নিজৰ এপটো আপডেট কৰি লওক। আৰু আজি এইটো ভিডিঅ'ত আপোনালোকে কেইখন ফটো আপলোড কৰিব লাগিব, GPS কেমেৰা অন কৰি ফটো আপলোড কৰিব লাগিবনে নালাগে, আৰু এটা মোবাইলৰ পৰা কেইজনে ফটো আপলোড কৰিব পাৰিব, গোটেইখিনি তথ্য আজি এইটোৰ ভিডিঅ'ত দিবলৈ চেষ্টা কৰিম। এতিয়া চৰকাৰী কৰ্মচাৰী আৰু গোটত থকা মহিলাসকলে এই ফটো আপলোড কৰাটো আপোনালোকৰ বাবে বাধ্যতামূলক। ইতিমধ্যে আপোনালোকক গোটত যিসকল আছে তেওঁলোককতো আপোনালোকক কৈ দিয়াই হৈছে কেনেকৈ আপোনালোকৰ ফটো আপলোড কৰিব লাগিব। ময়ো আজি এইটো ভিডিঅ'ত আপোনালোকক সবিশেষ দেখুৱাই দিবলৈ চেষ্টা কৰিম। আপোনালোকে এপটো অ'পেন কৰাৰ লগে লগে এনেকুৱাকৈ দেখিবলৈ পাব, ইয়াত গোটেইখিনি তথ্য দিয়া আছে অমৃত বৃক্ষ আন্দোলনৰ বিষয়ে। 1 কোটি গছপুলি ৰোপণ কৰা হ'ব কাইলৈ 17 আপোনালোকৰ ছেপ্টেম্বৰ তাৰিখে পুৱা 9 বজাৰ পৰা 11 বজালৈ সময় দিছিলে, কিন্তু সময়টো অলপ সালসলনি কৰা হৈছে। আপোনালোকে পুৱা 6 বজাৰ পৰা দুপৰীয়া 11টা বা 12টা বজালৈকে আপোনালোকে ফটোসমূহ আপলোড কৰিব পাৰিব। এতিয়া আপোনালোকে এপটো লগ ইন কৰাৰ লগে লগে তলত দেখিবলৈ পাব লগ ইন বুলি এটা অপশ্যন, সেই লগ ইন অপশ্যনটোত ক্লিক কৰিব। তাৰপাছত আপোনালোকৰ ৰেজিষ্টাৰ্ড যিটো মোবাইল নাম্বাৰ, আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰোঁতে যিটো মোবাইল নাম্বাৰ দিছিলে সেই মোবাইল নাম্বাৰটো ফিল আপ কৰি দিব। অলপ দিন আগত আপোনালোকে যিদৰে চেলফি আপলোড কৰিছিলে ঠিক তেনেদৰেই আপোনালোকে ফটোসমূহ আপলোড কৰিব লাগিব, কিন্তু কিছুমান নিয়ম বান্ধি দিয়া হৈছে, এই নিয়মসমূহ মই দেখুৱাই দিম। আপোনালোকে মোবাইল নাম্বাৰটো দিয়ক, তাৰপাছত যদি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ফিল আপ কৰিব, নহ'লে আপোনালোকে গেট অ'টিপি কৰিব। গেট অ'টিপি কৰি দিয়াৰ লগে লগে দেখিছে মোৰ অ'টিপিটো আহি গৈছে, অ'টিপিটো আপোনালোকে কপি কৰি ইয়াত আপোনালোকে ফিল আপ কৰিব। তাৰপাছত যিটো কেপচাৰ দিয়া আছে, যিটো ছাইডত আপোনালোকৰ কেপচাৰ দিয়া আছে দেখিছে, কেপচাৰটো আপোনালোকে ফিল আপ কৰি লগ ইন অপশ্যনটোত ক্লিক কৰিব। আপোনালোকে কাইলৈ ৰাতিপুৱা যিমান পাৰে সিমান সোনকালে আপোনালোকে ফটোসমূহ আপলোড কৰিব, যিহেতু যিমানেই পলম কৰিব আপোনালোকৰ ছাৰ্ভাৰটো সিমানেই বেয়া হ'ব আৰু আপোনালোকে ফটোসমূহ আপলোড কৰিব নোৱাৰিব। ইয়াত দেখিছে আপোনালোকৰ এনেকুৱা এটা আপোনালোকৰ ইণ্টাৰফেচ খোল খাব, ইয়াত আপোনাৰ কেটেগৰি নেমটো দিয়া থাকিব, যদি ইণ্ডিভিজুৱেলভাৱে কৰিছে ইণ্ডিভিজুৱেল দিয়া থাকিব, যদি আপোনালোকে আত্মসহায়ক গোটৰ পৰা কৰিছে তেতিয়া আপোনালোকৰ আপোনাৰ গোটৰ আপোনালোকৰ নামটো দিয়া থাকিব, ফুল নেম, মোবাইল নাম্বাৰ, আপোনাৰ ফুল এড্ৰেছ গোটেইখিনি দিয়া থাকিব। এতিয়া আপোনালোকে আপলোড ফটো যিটো অপশ্যন আছে তাত ক্লিক কৰক। আপলোড ফটো অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে দেখিবলৈ পাইছে আপোনালোকৰ লোকেশ্যনৰ পাৰ্মিশ্যনটো দিবলৈ আহিছে, আপোনালোকে পাৰ্মিশ্যনটো এলাউ কৰিব। তাৰপাছত অলপ সময় লোডিং হ'ব, এইদৰে আপোনালোকে পাৰ্মিশ্যনটো এলাউ কৰি ল'ব। যিসকলে পাৰ্মিশ্যনটো এলাউ নকৰে তেওঁলোকে ফটো মাৰি এইটো আপলোড কৰিব নোৱাৰিব, তেওঁলোকৰ এৰ' দেখুৱাব। তাৰপাছত আপোনালোকে ছিলেক্ট প্লেণ্ট, আপোনালোকৰ যিটো গছপুলি দিয়া হৈছে, ইতিমধ্যে আপোনালোকক চৰকাৰী গছপুলি যোগান ধৰিছে, যিটো গছপুলি আপোনালোকে লাভ কৰিছে সেই গছপুলিটোৰ নাম আপোনালোকে ইয়াত ছিলেক্ট কৰি ল'ব। মই আমলখিটো ছিলেক্ট কৰিছোঁ। তাৰপাছত আকৌ পুনৰ আপোনালোকে অ'পেন কেমেৰা কৰিব, অ'পেন কেমেৰা কৰি দিয়াৰ লগে লগে কিছুমান পাৰ্মিশ্যন আপোনালোকৰ এলাউ কৰিবলৈ আহিব, এলাউ কৰি ল'ব। তাৰপাছত কেমেৰাটো আপোনালোকৰ এইদৰে খোল খাব, যেতিয়া আপোনালোকে অ'পেন কেমেৰা কৰিব আপোনালোকে কাইলৈ যিমান পাৰে আপোনালোকে ডাইৰেক্ট এনেকৈ ফটোখন ক্লিক কৰি পেলাই আপলোড কৰিবলৈ চাব। অ'পেন কেমেৰা কৰি দিয়াৰ লগে লগে এইদৰে আপোনালোকে গছপুলি ৰুই থকা ফটো আপলোড কৰিব লাগিব, কোনো ধৰণৰ ছেলফি নহয় বা অকল গছপুলিটো নহয়, আপোনালোকে গছপুলিটো ৰুই থকা এখন ফটো আপলোড কৰিব লাগিব। দেখিছে আপোনালোকৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে যিদৰে এখন গছপুলি ৰোপণ কৰি আছে, আপোনালোকে ঠিক তেনেদৰে গছপুলিটো ৰোপণ কৰি থকা এখন ফটো আপলোড কৰিব লাগিব। ফটোখন ক্লিক কৰি হোৱাৰ পাছত যিটো আপলোড অপশ্যন আছে আপলোড অপশ্যনটোত ক্লিক কৰিব। তাৰপাছত আপোনালোকৰ দেখিছে ইমেজ হেজ বিন আপলোড ছাকচেছফুলি, ইয়োৰ প্লেণ্ট আই ডি ইজ, আপোনালোকৰ এইদৰে 226-3322 এইদৰে আপোনালোকৰ এটা প্লেণ্ট আই ডি জেনেৰেট হ'ব, আপোনালোকৰ বেলেগ এটা আই ডি জেনেৰেট হ'ব, মোৰ এইটো প্লেণ্ট আই ডি জেনেৰেট হৈছে। এইদৰে আপোনালোকে যিসমূহ ফটো আছে গছপুলি ৰোপণ কৰা সেইসমূহ আপলোড কৰিব লাগিব। আৰু এজন আপোনালোকৰ গোটৰ মহিলাসকলৰ বাবে ইতিমধ্যে কৈ দিয়া হৈছে যে আপোনালোকে এখনতকৈ অধিক ফটো আপলোড কৰিব লাগিব, অৰ্থাৎ 2 বা 3 ফটো আপোনালোকে আপলোড কৰিব পাৰিব। এইদৰে আহিছে পুনৰ আকৌ যদি আপুনি আপলোড কৰিব খোজে তেনেকৈ প্লেন নেমটো ছিলেক্ট কৰিব। তাৰপিছত এতিয়া আপোনালোকে চুজ গেলেৰীত গৈ পেলাই আপোনালোকে কিদৰে আপলোড কৰিব চাওক। এইদৰে দেখিছে ফটোখন আপোনালোকে ছিলেক্ট কৰি পেলাই এনেদৰে আপলোড কৰিব পাৰিব, কিন্তু এইদৰে আপলোড কৰিলে আপোনালোকৰ এৰ'ৰ আহিব, ইমেজ এৰ'ৰ দেখিছে, আপোনালোকে এইদৰে আপলোড কৰিব নোৱাৰিব। লোকেশ্যন অন হৈ আছে যদিও আপোনালোকৰ অ'পেন গেলেৰী কৰিলে তেনেকৈ ফটো আপলোড কৰিব নোৱাৰিব। তাৰ বাবে আপোনালোকে এটা কাম কৰিব লাগিব, প্লে ষ্টোৰৰ পৰা যিটো GPS কেমেৰা, GPS কেমেৰাটো আপোনালোকে ডাউনলোড কৰিব লাগিব। দেখিছে মই প্লে ষ্টোৰত চাৰ্চ কৰিম GPS কেমেৰা বুলি। এইদৰে আপোনালোকে যিটো GPS মেপ কেমেৰা দেখিবলৈ পাইছে মই স্ক্ৰীণত দেখুৱাই দিছোঁ, আপোনালোকে এই এপটো ডাউনলোড কৰি পেলাই ফটোখিনি ক্লিক কৰি পেলাই আপলোড কৰিবও পাৰে। আপোনালোকে ডাইৰেক্ট যদি আপোনালোকে এপটোৰ পৰা ফটো ক্লিক কৰি আপলোড নকৰে তেনেহ'লে আপোনালোকে এই এপটোৰ জৰিয়তে প্ৰথমতে ফটোখন ক্লিক কৰি ল'ব লাগিব। দেখিছে মই এপটো অ'পেন কৰি লৈছোঁ, প্ৰথমতে লেংগুৱেজটো ছিলেক্ট কৰিম, তাৰপাছত যিখিনি পাৰ্মিশ্যন দিবলৈ আহিছে লোকেশ্যনৰ পাৰ্মিশ্যন আপোনাৰ দেখিছে, গোটেই পাৰ্মিশ্যনখিনি আপোনালোকে ছেটিংছত গৈ পেলাই এলাউ কৰি ল'ব। GPS মেপ কেমেৰা যিটো মই ডাউনলোড কৰিছোঁ, তাৰপাছত আপোনালোকে ছেটিংছত অপশ্যনটোত দেখিবলৈ পাইছে এপ পাৰ্মিশ্যন, তাৰপাছত এপটোত আপোনালোকে পাৰ্মিশ্যনখিনি এলাউ কৰিব। মই গোটেইখিনি পাৰ্মিশ্যন এলাউ কৰি লৈছোঁ, এইদৰে আপোনালোকে পাৰ্মিশ্যনখিনি এলাউ কৰিব, তাৰপাছত নেক্সট কৰিব।
নেক্সট কৰিব পৰা আছে এইদৰে আপোনালোকৰ জিপিএছ মেপ কেমেৰা যিটো আছে সেইটো আপোনালোকৰ ৰেডি হৈছে দেখিছে তাৰপিছত পুনৰ নেক্সট কৰি দিব নেক্সট কৰি দিয়াৰ লগে লগে আপোনাৰ যিটো কেমেৰা আছে কেমেৰাটো খোল খাই যাব ইয়াত আপোনালোকৰ ডেট টাইম আৰু আপোনাৰ লোকেশ্যন গোটেইখিনি তথ্য আপোনালোকৰ এইটো মেপত এইটো যদি এপত আপোনালোকে ফটো ক্লিক কৰে গোটেইখিনি আহি যাব এইদৰে আপোনালোকে ফটোখন ক্লিক কৰি ল'ব পুনৰ এইদৰে ফটোখন ক্লিক কৰাৰ পাছত যিটো আপোনালোকে দেখিছে মোৰ গেলেৰীত ফটোখন ইতিমধ্যে ছেভ হৈ গৈছে এখন দেখিছে আপোনালোকে এইদৰে ফটোখন আপলোড কৰি ল'ব ইয়াৰ তলত আপোনালোকে ডেট আৰু টাইমটো দিয়া থাকিব এনেকুৱা ফটোহে আপোনালোকে অপেন গেলেৰীত গৈ পেলাই আপোনালোকে আপলোড কৰিব পাৰিব দেখিছে মই এতিয়া এপটোত যাম এইখন ফটো মই আপলোড কৰি দেখুৱাই দিম পুনৰ আপোনালোকে প্লেন নেমটো ছিলেক্ট কৰিব তাৰপিছত এতিয়া অপেন গেলেৰী কৰিছোঁ মই অপেন গেলেৰীত গৈ পেলাই মই সেইখন ফটো পুনৰ ছিলেক্ট কৰি ল'ম দেখিছে এইখন ফটো মই ছিলেক্ট কৰি লৈছোঁ আপোনালোকে ক্ৰপ কৰি ল'ব যিমানটো চাইজত লাগে আপোনালোকৰ তাৰপিছত দেখিছে মই আপলোড কৰি দিয়াৰ লগে লগে এইখন মোৰ ফটো আপলোড হৈ গৈছে এইদৰে আপোনালোকে আপলোড কৰিব লাগিব যদি আপোনালোকে অপেন গেলেৰী সেইদৰে আপোনালোকৰ গেলেৰীত থকা ফটোখন যদি আপলোড কৰিব খোজে তেনেহ'লে আপোনালোকে জি পি এছ মেপ কেমেৰাত আপোনালোকে ফটোখন মাৰি ল'ব লাগিব প্ৰথমতে যদি আপোনালোকে ডাইৰেক্ট মাৰিব খোজে তেনেহ'লে আপোনালোকে ডাইৰেক্ট ফটোখন মাৰি আপলোড কৰিব পাৰে যিমান পাৰে আপোনালোকে অপেন কেমেৰাটো ইউজ কৰিব অপেন কেমেৰাত গৈ পেলাই আপোনালোকে ডাইৰেক্ট ফটোখন মাৰি আপলোড কৰিব তেতিয়া আপোনালোকৰ সহজ হ'ব সুবিধাও হ'ব তেতিয়া আপোনালোকে কোনো ধৰণৰ জি পি এছ মেপ কেমেৰা ইউজ কৰাৰ প্ৰয়োজন নাই আৰু যিসকলে আগতে ফটো আপলোড কৰিছে তেওঁলোকে যদি ফটোখন বেয়া আহিছে তেওঁলোকে ডিলিট কৰিবও পাৰিব প্লেন লিষ্ট বুলি যিটো অপশ্যন দেখিবলৈ পাব তলত আপোনালোকৰ মাজত যিটো অপশ্যন আছে হোমৰ ছাইডত যিটো প্লেন লিষ্ট বুলি যিটো অপশ্যন আছে সেই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে কি কি ফটো আপলোড কৰিছে সেই ফটোখিনি আপোনালোকে ইয়াত দেখিবলৈ পাব ডিলিট অপশ্যনটোত ক্লিক কৰি পেলাই আপোনালোকে ইয়েছ কিন্তু এতিয়ালৈকে সেই অপশ্যনটো আপোনালোকৰ এভেইলেবল হোৱা নাই যেতিয়া আপোনালোকৰ কাইলৈ মানে আপোনালোকৰ এভেইলেবল হৈ যাব তেতিয়া আপোনালোকে ফটোখিনি ডিলিটো কৰিব পাৰিব যদি আপোনালোকৰ কিবা ভুলকৈ ফটো আপলোড কৰিছে যদি বেয়াকৈ কিবা যদি ফটো আপলোড কৰিছে তেনেহ'লে আপোনালোকে সেইখিনি ফটো ডিলিটো কৰিব পাৰিব এইদৰে আৰু যিসকলে চাৰ্টিফিকেট ডাউনলোড কৰিম বুলি ভাবিছে ডাউনলোড চাৰ্টিফিকেট অপশ্যনটোত ক্লিক কৰি পেলাই এপটোৰ জৰিয়তে আপোনালোকে চাৰ্টিফিকেটখন ডাউনলোড কৰি ল'ব পাৰিব ফটোখিনি আপলোড কৰা হোৱাৰ পাছত দেখিছে আপোনালোকে মোৰ চাৰ্টিফিকেটখন ডাউনলোড হৈ গৈছে এইদৰে আপোনালোকে এপটোৰ জৰিয়তে চাৰ্টিফিকেটসমূহ ডাউনলোড কৰি ল'ব পাৰিব দেখিছে মোৰ এইদৰে আপোনালোকৰ ডাউনলোড চাৰ্টিফিকেট অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে চাৰ্টিফিকেটখন ডাউনলোড কৰি ল'ব পাৰিব এতিয়া ছিটিংছ অপশ্যনটোত গৈ পেলাই আপোনালোকে লগ আউট কৰি ল'ব লগ আউট কৰি দিয়াৰ পাছত যদি আপুনি বেলেগৰ কৰিম বুলি ভাবে বেলেগৰো কৰিব পাৰিব এটা মোবাইলৰ পৰা যে কেৱল এজনৰহে কৰিব পাৰিব তেনেকুৱা কোনো কথা নাই এটা মোবাইলৰ পৰা আপোনালোকে বিভিন্নকেইজনৰ কৰিব পাৰে খালি তেওঁলোকৰ বেলেগ বেলেগকৈ আপোনালোকে লগ ইন কৰি ল'ব লাগিব যদি আপোনাৰটো এপ্লাই কৰি হৈ গৈছে তেনেহ'লে আপোনালোকে আপোনাৰ বেলেগ এজনৰ আপোনালোকে লগ ইন কৰি ল'ব তাৰপাছত তেওঁ তো আপোনালোকৰ ছেইম প্ৰচেছত আপোনালোকে অপেন কেমেৰা কৰি পেলাই ফটোখন ক্লিক কৰি পেলাই আপলোড কৰিব কাইলৈ আপোনালোকক গছ পুলি ৰুই থকা ফটো আপলোড কৰিব লাগিব কোনো ধৰণৰ ছেলফি নহয় আপোনালোকে গছ পুলিটো ৰুই থকা এখন ফটো আপোনালোকে আপলোড কৰিব লাগিব বহুতে যদি ছেলফি আপলোড কৰি দিয়া নহ'ব আপোনালোকৰ গছ পুলি ইতিমধ্যে যোগান কৰা হৈছে দেখিছে আপোনালোকে পুনৰ যদি বেলেগক কৰিম বুলি ভাবে নিজৰটো কৰি হৈ যোৱাৰ পাছত যদি পৰিয়ালৰ বা আপোনালোকৰ লগৰ কাৰোবাৰ যদি কৰিম বুলি ভাবে তেনেহ'লে আপোনালোকে লগ আউট কৰি পেলাই পুনৰ আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন মোবাইল নাম্বাৰ দি পেলাই দিছে আপলোড ইমেজ আহি গৈছে আপলোড ফটো আহি গৈছে আপলোড ফটো অপশ্যনটোত গৈ পেলাই আপোনালোকে আপলোড কৰিব পাৰিব এতিয়া আপোনালোকক এখন নটিচ দেখুৱাই দিম আপোনালোকৰ সেই নটিচখনত আপোনালোকৰ কি কি দিয়া আছে আপোনালোকে চাই ল'ব পাৰিব এইদৰে আপোনালোকে লগ আউট কৰি ল'ব ছেটিংছ অপশ্যনত গৈ পেলাই এইখন এখন নটিচ দেখিছে নটিচখনত আপোনালোকৰ দিয়া আছে যদি আপোনালোকৰ কিবা কাৰণত যদি কাইলৈ আপলোড কৰিব নোৱাৰিলে তেনেহ'লে কোনো চিন্তাৰ প্ৰয়োজন নাই 17 তাৰিখৰ পৰা আপোনালোকৰ 20 তাৰিখলৈকে সময় দিয়া হৈছে 20 তাৰিখৰ আবেলি 4টা বজালৈকে সময় দিয়া হৈছে এইখিনি সময়ৰ ভিতৰত আপোনালোকে যিখন ফটো আছে ফটোখন আপোনালোকে এপৰ জৰিয়তে হওক বা ৱেবছাইটৰ জৰিয়তে হওক আপলোড কৰিলেই হ'ব ৱেবছাইটৰ জৰিয়তে কেনেকৈ কৰিব অলৰেডি মই এটা ভিডিঅ' বনাই ৰখা হৈছে ডেছক্ৰিপশ্যনত সেই ভিডিঅ'টো লিংক দি ৰাখিম আপোনালোকে সেই ভিডিঅ'টো চাই পেলাইও ৱেবছাইটৰ জৰিয়তে আপোনালোকে কেনেকৈ আপলোড কৰিব পাৰিব আপোনালোকে গম পাব লেপটপতো আপোনালোকে আপলোড কৰিব পাৰিব খালি লেপটপত আপোনালোকে হোৱাটছআপত বা ফেচবুকত শ্বেয়াৰ কৰাবতো আপলোড কৰিব নোৱাৰিব ডাইৰেক্ট আপোনালোকে ডাটা কেবুল বা USB কেবুল লৈ পেলাই আপোনালোকে ফটোখন কালেক্ট কৰি পেলাই লেপটপত আপলোড কৰিব লাগিব যদি কোনোবাই হোৱাটছআপত আপোনালোকে ফটোখন চেণ্ড কৰি দিছে সেইখন ফটো তেনেকৈ আপলোড কৰিব নোৱাৰিব ডাইৰেক্ট আপোনালোকে লোকেশ্যন অন কৰিব লাগিব নহ'লে আপোনালোকে GPS কেমেৰাত মৰা ফটো আপলোড কৰিব পাৰিব এইদৰে কাইলৈ আপোনালোকক পুৱা 6 বজাত বা 9 বজাত আপোনালোকে ফটোসমূহ আপলোড কৰিব পাৰিব